नमस्कार बंधु अकल आसामीज एस्ट्रोलॉजी यूट्यूब चेनेल तुले आपनालोक स्वागतम जनाइछो। बंधु अकल आज आमी आलोचना करिम प्रत्येकटो राखिरे दुर्बलतार विषये। ज्योतिषशास्त्र अनुसरि जिकोनो व्यक्तिरे डेट अफ बार्थ आरु टाइम चाइ हे व्यक्तिसकलर विषये सकलो कथा जानिबो पारि। ज्योतिषशास्त्र मते 12टा राखि आछे। प्रत्येकटो राखिरे जेनेकै ভাল দিশ আছে ঠিক তেনেকৈ বেয়া দিশো আছে। आओ हे বেয়া দিশপৰ তথা দুর্বলতাবোৰৰ বিষয়ে জানি লওক যিয়ে সকলোৰে জীৱনত মুখ্য ভূমিকা গ্ৰহণ কৰে। প্ৰথমতে আহক মেখ ৰাখিলৈ। মেখ ৰাখিৰ ব্যক্তিসকল স্পষ্টবাদী হয়। এওঁলোকে সকলোবোৰ কথাই স্পষ্টভাৱে কয়, ফলত মানুহৰ লগত সম্পৰ্কবোৰ বেয়া হয়। কাৰণ কোনো ব্যক্তিয়ে কাৰো মুখত নিজৰ বিষয়ে বেয়া শুনিব নিবিচাৰে। বিখ ৰাখি। বিখ ৰাখিৰ ব্যক্তিসকল জেদী স্বভাৱৰ হয়। বিশেষকৈ নিজৰ মতামতক লৈ এওঁলোক জেদী হয়। বস্তুবোর পছন্দ নহলে তেওঁলোকে কেতিয়াও গ্রহণ নকৰে। মিথুন রাখি। মিথুন রাখির ব্যক্তিসকল দ্বৈত স্বভাবর হয়। এওঁলোকৰ দিনতে সপোন দেখার স্বভাব আছে। এওঁলোকে কল্পনা কৰি ভাল পায়, সময়ৰ কাম সময়মতে কৰিব নোৱাৰে। এই রাখির ব্যক্তিসকলৰ মনবোৰ পৰিৱৰ্তনশীল হয়। কর্কট রাখি। কর্কট রাখির ব্যক্তিসকল সংবেদনশীল মনৰ গৰাকী হয়। নিৰাশাবাদী ভাবধাৰাটো এওঁলোকৰ সদায় থাকে। সংবেদনশীল হওয়ার বাবে এওঁলোক অলপ খোৱাল স্বভাবর হয়, ফলত সমস্যার সন্মুখীন হয়। সিংহ রাখি। এই রাখির ব্যক্তিসকলে টকা পয়সা জমা করিব নোৱাৰে। এওঁলোকৰ খৰচৰ মাত্রা অধিক হয়। অদরকারীভাবে এওঁলোকৰ বহুত খৰচ হয়। সঠিক পরিকল্পনার অভাব এওঁলোকৰ মাজত আছে। কন্যা রাখি। কন্যা রাখির ব্যক্তিয়ে আনে তেওঁক সমালোচনা করলে বেয়া পায়। এওঁলোকে নিজৰ মতে চলি ভাল পায়, আনৰ কথাত বেছি গুৰুত্ব নিদিয়ে। তুলা ৰাখি। তুলা ৰাখিৰ ব্যক্তিসকলৰ এলা ভাৱটো বেছি হয়। এওঁলোকে পৰিকল্পনা কৰি ভাল পায়, যদি সময়মতে কামবোৰ কৰিব নোৱাৰে। বিশ্বিক ৰাখি। বিশ্বিক ৰাখিৰ ব্যক্তিসকলে কাকোৱে বিশ্বাস নলয়। এওঁলোক প্ৰতিৰোধ পৰায়ণ হয়। ধনু ৰাখি। ধনু ৰাখিৰ ব্যক্তিসকলৰ খোৱা লোৱাবোৰ বেলেগ হয়, যাৰ বাবে দৈহিক সমস্যাত ভোগে। এওঁলোকে কাৰোবাক কিবা ক'বলৈ হ'লে চিধা চিধি কৈ দিয়ে, এইটো ভাবি নাচায় যে তেওঁলোকৰ কথাই আনৰ মনত আঘাত কৰিব পাৰে। মকৰ ৰাখি। মকৰ ৰাখিৰ ব্যক্তিসকল অভিমানী হয়। আনক এওঁলোকে খোলাখুলিভাৱে কথাবোৰ ক'ব নোখোজে। আনৰ প্ৰশংসা শুনিবলৈ এওঁলোকে ভাল পায়, আনে এওঁলোকক সমালোচনা কৰিলে এওঁলোকে বেয়া পায়। কুম্ভ ৰাখি। কুম্ভ ৰাখিৰ ব্যক্তিসকল আত্মকেন্দ্ৰিক হয়। এওঁলোকৰ বন্ধুৰ সংখ্যা কম হয়। এটা পরিবেশত এওঁলোকে গোটেই জীবন পার করিব নোৱাৰে। গতিশীল মনৰ গৰাকী হয় এওঁলোক। মীন রাখি। মীন রাখির ব্যক্তিসকলে সমস্যার পৰা সদায় দূৰত পলায়, সমস্যার প্রতি পিঠি দিয়ে, আনৰ কথা সহজতে এওঁলোকে পেলাব নোৱাৰে, নিজৰ সময়ৰ টকা পয়সার ক্ষতি কৰে।